আজি গোসাইগাঁও বিধানসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টিৰ এক জনসভা আয়োজিত কৰা হৈছিল আৰু ইয়াত মই দেখিছোঁ যে ৰাইজে বিপুল সঁহাৰি জনাইছে হাজাৰ হাজাৰ সংখ্যাত য'ত ভাৰতীয় জনতা পাৰ্টিৰ বহুত প্ৰভাৱ নাছিল তাতেও হাজাৰ হাজাৰ সংখ্যাত মানুহ প্ৰায় ছহেজাৰ মানুহৰ এক সমাৱেশ হৈছে আমি উৎফুল্লিত আৰু অহা দিনবোৰত এই ৰাইজে প্ৰতিশ্ৰুতি দিছে আৰু আমাক সমৰ্থন দিছে যে ভাৰতীয় জনতা পাৰ্টি এ জি পি ইউ পি পি এল দলৰ নেতৃত্বত যিজন প্ৰাৰ্থী থাকিব বিপুল ভোটেৰে জিকাব আৰু আমাৰো বিশ্বাস হৈছে এতিয়া যে প্ৰায় কোকৰাঝাৰ পাৰ্লিয়ামেণ্ট ছিটত মিত্ৰজোঁটৰ প্ৰাৰ্থী 2 লাখৰ ব্যৱধানত জয় হ'ব। বিগত 2টা কাৰ্যকালে কিন্তু নবহৰণে জিকিছে এইবুলি বিজেপি কিয়ৰ ভিত্তিত জিকিব বুলি আপুনি ভাবে? এতিয়াতো আপোনালোকে নিজে দেখিছে আগততো আমাৰ তেনেকুৱা কোনো মেল মিটিং হোৱা নাছিল, আগত হাগ্ৰামাত ডাঙৰীয়াৰ শাসন আছিলে, এতিয়া ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এল চৰকাৰ বি টি চিত প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত চলি আছে, দিশপুৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ চলি আছে, ব্ৰহ্মপুত্ৰত বহুত পানী বৈ গ'ল যোৱা 2 কাৰ্যকালৰ পিছত। চ' এইবাৰ নতুনত্ব হ'ব, ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এল এ জি পি দলৰ প্ৰাৰ্থী 2 লাখ ভোটত জিকিব। ঘূৰিব ভাই, পলিটিকেল পাৰ্টি আছে, দোকান যদি খুলিছেতো আমি যদি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম, যিসকলে ৰাজনীতি কৰে ৰাজনীতিক দল খুলি ৰাখিছে, দোকানটো চলাবৰ কাৰণে প্ৰতিদ্বন্দ্বিতাটো কৰিব লাগিব। আমাৰতো কোনো অসুবিধা নাই, আমাৰ কি অসুবিধা আছে? বি পি এফও দিয়ক, ইউ ডি এফও দিয়ক, কংগ্ৰেছো দিয়ক, চি পি আই চি পি এমও দিয়ক, এ জে পিও দিয়ক, আৰু যদি কোনোবা দল আছে দিয়ক। এইটো মুখ্যমন্ত্ৰীয়ে অলৰেডি ক'লে, ফেব্ৰুৱাৰী মাহত বহি চিট ভাগ বটোৱাৰা কৰা হ'ব। বিজেপি বি পি এফৰ লগত মিত্ৰতা কেনেকৈ হ'ব পাৰে? আমি ইউ পি পি এল দলৰ লগত আছোঁ, ইউ পি পি এল দলৰ লগত ইয়াতে দিশপুৰত যিটো চৰকাৰ চলি আছে তাত তেখেতসকলৰ মন্ত্ৰী আছে, তেখেতসকলৰ সমৰ্থন আমাৰ লগত আছে, কোকৰাঝাৰত যিটো চৰকাৰ চলি আছে তাত বিজেপি দলে সমৰ্থন কৰিছে, ইয়াত প্ৰমোদ বড়ো ডাঙৰীয়াৰ চৰকাৰ চলি আৰু চৰকাৰটো ভাল চলি আছে, অকল চৰকাৰ চলাই নাই, চৰকাৰে যিবিলাক কাম কৰিছে, মই ব্যক্তিগতভাৱে আৰু গাৰ্জেন মন্ত্ৰী হিচাপে মই শলাগ লৈছোঁ যে 27জন ল'ৰা ছোৱালীক কোচিং দি 16জনক যদি এ চি এছ পৰীক্ষা পাছ কৰাব পাৰে, তাৰ অৰ্থটো আপোনালোকে নিজে ভাবি চাওক যে কিমান ডাঙৰ পৰিৱৰ্তন বি টি চিত ঘটি গৈছে। আজিৰ দিনত ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত চলা চৰকাৰৰ মুৰব্বী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পপুলাৰিটিয়ে কওক, জনপ্ৰিয়তাই কওক, ৰাইজে যিখিনি শ্ৰদ্ধাভাৱেৰে তেখেতক আশীৰ্বাদ দিয়ে, স্নেহ দিয়ে, মৰম দিয়ে, তাৰ সন্মুখত কাৰো কোনো প্ৰভাৱ পৰিব বুলি মই নাভাবোঁ। আৰু তাৰ ওপৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো নেতৃত্ব গোটেই ভাৰতবৰ্ষত, যিহেতু লোকসভা নিৰ্বাচন আছে, এই নিৰ্বাচনটো আমি প্ৰধানমন্ত্ৰী পাতাৰ কাৰণে এই নিৰ্বাচনত যাম। চ' প্ৰধানমন্ত্ৰী মোদীক আকৌ এবাৰ অসমৰ ৰাইজে, ভাৰতবৰ্ষৰ ৰাইজে প্ৰধানমন্ত্ৰী পাতাৰ কাৰণে নিৰ্বাচনত যাব, কাৰো লগত কোনো মানে দল প্ৰতিদ্বন্দ্বিতাত নাই। এইটো আপোনালোকে ভালকৈ বুজিছে, একেটা প্ৰশ্ন কিয় বাৰে বাৰে কৰি থাকে? গোসাইগাঁৱতে ইতিমধ্যে এতিয়াও কেইবাটা ভঙা চিঙা কাঠৰ দলং আছে, ইতিমধ্যে চাৰিটা দলঙৰ কথা কোৱা হৈছিলে, অলৰেডি ডি পি আৰ হৈছে, অহা দিনবোৰত টেণ্ডাৰ হ'ব। गजनथाव खौरां बाजाज बाइक लानो गोसो गुदुं सुबुंफोरनि थाखाय कक्राझार नोगोराव थानाय दावहारु अट' एजेन्सिया फैगौ 16, 17, 18 आरो 19 नभेम्बरसिम दिवाली धमाका अफार्स आरो लोगोसे मेगा लन काम एक्सेन्स मेला होगासिनो दं। दावहारु अट' एजेन्सियाव बायगिरि बिथांमोना लयेस्ट डाउन पेमेन्ट होनानै बाइक लानो हागोन आरो एक्सेन्सनि खाबुआबो एभेलेबल जागोन। नोंथांमोना कक्राझार नोगोराव थानाय दावहारु अट' एजेन्सि शोरूमजों लोगोसे खारिगाव फेस्टिभ आउटलेट, दतमा फेस्टिभ आउटलेट आरो भटगाव फेस्टिभ आउटलेट ब्रान्च शोरूमावबो होबाय थानाय दिवाली धमाका अफार्स आरो लोगोसे मेगा लन काम एक्सेन्स मेलायाव फैनानै नोंथांनि लुबैनाय बाजाजनि बाइकफोरखौ गोसोबादि लाफैनो हागोन। बाजाजनि बाइक सालायनो मोजां मोनग्रा रायजो राजाफोरनि थाखाय दावहारु अट' एजेन्सि शोरूमा लोगोसे मोजां अफारफोरबो लाबोदों। बेफोरनो जाबाय फ्रि एसर्ट गिफ्ट, फ्रि सीट कभार, 5 लिटार पेट्रल फ्रि, गंनै हेलमेट फ्रि,
12 times free washing coupon are bike bikeri ferne bike khu mojangai sakhan sikon lakhinu thakai 12 times free washing coupon bo hornai jagan abungi michina labawnu thakai 6000-399-187 88220-18193 janbung number aw khourang lahorna hagan